আমি আছো এতিয়া জঙ্গলৰ মাজত। আপোনালোকে দেখি যায় যে বগা বগাকে ড্ৰেছ পিন্ধি আছে যে লৰাটো, ইতি মানে এটা হাইয়াৰ লাগিছে হাগা। এতিয়া কি কৰিব, উপায় নাই, ই এতিয়া যাব হাগিব। কৈ আছে হেলমেটতে হাগিব নেকি, কিন্তু নাপায়। ই যাব এতিয়া জঙ্গলত, চাবা দেই কটি জোকে ধৰিব। কিন্তু তোমাৰ লাগিছে নেকি হাগা? ¿Qué pasa?